ধুবুৰীত শেষ হোৱা খেলখন পুনৰ হ'ব চামগুৰিত। প্ৰতিশোধৰ অগণিত দগ্ধ আজমলৰ হুংকাৰ। চামগুৰিৰ উপনিৰ্বাচনত AIUDFই মাৰিব বিজয়ৰ হাঁহি। একালৰ মিত্ৰ কংগ্ৰেছ এতিয়া আজমলৰ চকুৰ কুটা, দাঁতৰ শাল। উপনিৰ্বাচনৰ দিন ঘোষণাৰ লগে লগে ৰাজ্যৰ প্ৰতিটো ৰাজনৈতিক দলৰ মাজতে বৃদ্ধি পাইছে তৎপৰতা। তাৰ মাজতে উপনিৰ্বাচন হ'বলগীয়া 5 সমষ্টিৰ কেৱল চামগুৰি বিধানসভা সমষ্টিতহে এঘৰি যুঁজিবলৈ সাজু হৈছে বদৰুদ্দিন আজমল। এটা কথা কোৱা বাহুল্য মাথোন, চামগুৰিৰ প্ৰাক্তন বিধায়ক ৰকিবুল হুছেইনৰ হাতত বিগত লোকসভা নিৰ্বাচনত বেয়াকৈ মুখ থেকেচা খাইছিল বদৰুদ্দিন আজমলে। সেয়ে উপনিৰ্বাচনত ৰকি পুত্ৰক হৰুৱাই মধুৰ প্ৰতিশোধ লোৱাৰ পৰিকল্পনা কৰিছে আজমলে। সেই অনুসৰিয়েই AIUDF প্ৰধান আজমলৰ গোৱালপাৰাত ঘোষণা, আমি চামগুৰিত প্ৰাৰ্থী দিম আৰু জিকিম। উপনিৰ্বাচনত আমি আমাৰ দলে ডিচিশ্যন লৈছে যে চামগুৰিত আমি আমি জিকিম। নামক ভাল কথা, আমিও ভাল কেণ্ডিডেট। এবাৰ চামগুৰিত সকলোকে বিবেকবোধ দিবলৈ আহ্বান জনাই ৰকিবুল হুছেইন আৰু কংগ্ৰেছ দলক তীব্ৰ সমালোচনা আজমলৰ। ৰকিবুল হুছেইনে দিল্লীত গৈ কেবিনেট মন্ত্ৰী হ'ব বুলি বিগত লোকসভা নিৰ্বাচনত প্ৰচাৰ চলাইছিল। এতিয়া দিল্লীত গৈ ৰকিবুলে কেৰম খেলিছে বুলি কটাক্ষ আজমলৰ। না, আমি কৈ দিছোঁ বোলে বিবেকবোধ দিয়ক, যাৰ য'ত ভাল লাগে দিয়ক। ৰকিবুল চাহাব গৈ দিল্লীত কেবিনেট মিনিষ্টাৰ হ'ব হোৱা নাই, দিল্লীত গৈ কেৰম বোৰ্ড খেলিছে, এইটো পাব্লিকে দেখিছে। আনহাতে ৰকিবুল হুছেইনক ধুবুৰী লোকসভা সমষ্টিত এতিয়া বিচাৰি পাবলৈ নাইকিয়া হ'ল বুলি মন্তব্য কৰি আজমলে ক'লে, বানপানীত মানুহ মৰিল, উচ্ছেদ চলিল, কিন্তু সমষ্টিবাসীৰ খবৰ ল'বলৈ এবাৰো নাহিল ৰকিবুল হুছেইন। মানুহ ইয়াত ফ্লাডত মৰি আছে, আহিছে টাটা বাইক কৰি গ'ল, একো দিয়া নাই। এইচব মানুহে জানে দুখ মানুহৰ ইয়াত আছে, ইমান উচ্ছেদ হৈ আছে, এক মাত মাত আমি তো মাতি আছোঁ, আমি ৰিলিফ দি আছোঁ। এনে ৰকিবুল হুছেইন চাহাবে কি কৈছে, আমাৰ পাৰ্টীৰ ফালৰ পৰা বাধা আছে, মতলব মুছলমান মৰিলে মৰক, কংগ্ৰেছ পাৰ্টীৰ কোনো বদাৰি নাই। আনহাতে কংগ্ৰেছ দলক মুছলমানৰ শত্ৰু আখ্যা দি আজমলৰ মন্তব্য, ফুলদানিয়ে খুচবু দিয়ে, কংগ্ৰেছে বদবু দিয়ে। আৰে ফুল বদাৰি নাই ভাই, ফুলদানিয়ে তো কমচে কম খুচবু দিয়ে, খুচবু নাই, বদবু আছে বদবু। ইফালে 26ত কংগ্ৰেছে চৰকাৰ গঠনৰ সপোন দেখাক লৈ কটাক্ষ আজমলৰ। গৌৰৱ গগৈ আৰু ভূপেন বৰাৰ মুখ্যমন্ত্ৰী কেন্দ্ৰিক যুঁজত দুটা ভাগত বিভক্ত হোৱা কংগ্ৰেছৰ নাও মাজতেই ডুব যাব বুলি কটাক্ষ আজমলৰ। কণ্ডল ভিতৰুৱা কণ্ডল আৰম্ভ হৈ গ'ল, আমাৰ গগৈ চাহাবে, গৌৰৱ গগৈ চাহাব চিফ মিনিষ্টাৰ বনোৱাৰ সপোন দেখি আছে। 7 বছৰৰ পৰা এই বাগিচাটো ভূপেন বৰাই চম্ভালি আছিল যে মই ইলেকশ্যনত চিফ মিনিষ্টাৰ হ'ম। এতিয়া এইটোলৈ 2 গ্ৰুপ হৈ গ'ল, আৰু যেতিয়া 2 গ্ৰুপ হ'ব মাজত নাওটো ডুবি পৰ। গোৱালপাৰাৰ পৰা ৰিংকু দাসৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।